নমস্কাৰ আপোনালোক সকলোকে স্মাৰ্ট ইন এছাম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ অহাকালি আমি নিশা এটা ভিডিঅ' বনাইছিলোঁ যে গ্ৰেড থ্ৰীৰ স্কিল টেষ্ট একৈছ ডিচেম্বৰ তাৰিখে অনুষ্ঠিত কৰা হ'ব কিন্তু বহুতে ফেক বুলি ভাবিছিল কিন্তু এতিয়া আপোনালোকৰ যি কনফিউজন আছিল সেইটো দূৰ কৰা হ'ব আপোনালোকৰ অফিচিয়েল ন'টিছ প্ৰকাশ কৰা হৈছে লগতে বহুখিনি ডাঙৰ চেঞ্চ হৈছে এডমিট কাৰ্ড আপোনালোকে কেতিয়াৰ পৰা ডাউনলোড কৰিব পাৰিব কিমান মাৰ্কছৰ আপোনালোকৰ স্কিল টেষ্ট অনুষ্ঠিত কৰা হ'ব আৰু স্কিল টেষ্টটোৰ আপোনালোকৰ ছিলেবাছ কেটেগৰী ৱাইজ সকলোৰে কাৰণে বেলেগ বেলেগ হ'ব গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব অলপো স্কিপ নকৰাকৈ ত' এইখন হৈছে আপোনালোকৰ সন্মুখত অফিচিয়েল ন'টিছ এছাম ট্ৰিবিউনত আজি প্ৰকাশ কৰা হয় এই ন'টিছখনত আপোনালোকৰ যি গ্ৰেড থ্ৰীৰ পৰীক্ষাত ছাব্বিছ হাজাৰ ছয়শ কেণ্ডিডেটক চিলেক্ট কৰা হৈছিল তো আপোনালোকৰ এতিয়া একৈছ ডিচেম্বৰ তাৰিখে স্কিল টেষ্ট অনুষ্ঠিত কৰা হ'ব চ' আমি মেইন পইণ্টকেইটা আপোনালোকক দেখুৱাই দি যাম তো নেক্সট আপোনালোকৰ এই ন'টিছখনত এটা কথা উল্লেখ কৰিছে যে ভালেখিনি এইটো চেঞ্জ হৈছে আমি যিটো ভাবি আছিলোঁ সেইটো নহ'ল চ' মন কৰিব একচেপ্ট কেণ্ডিডেটছ কোৱালিফাইড ফৰ দ্য প'ষ্ট অফ ষ্টেনগ্ৰাফাৰ এণ্ড ড্ৰাইভাৰ অৰ্থাৎ ষ্টেনোগ্ৰাফাৰ আৰু ড্ৰাইভাৰৰ পদসমূহক বাদ দি কথাটো কোৱা হৈছে বাকী যিমানবোৰ প'ষ্ট আছে অল আডাৰ কেণ্ডিডেটছ উইল হেভ টু এপিয়াৰ ইন কম্পিউটাৰ টেষ্ট অৰ্থাৎ ষ্টেনোগ্ৰাফাৰ আৰু ড্ৰাইভাৰ প'ষ্টসমূহক বাদ দি বাকী যিসমূহ প'ষ্ট আছে অৰ্থাৎ কেটেগৰী ওৱান আৰু কেটেগৰী টু কেটেগৰী থ্ৰী এই তিনিওখন কেটেগৰীত আপোনালোকে কিন্তু কম্পিউটাৰ পৰীক্ষা দিব লাগিব অৰ্থাৎ গ্ৰেড থ্ৰীত আপোনালোকে কম্পিউটাৰ যদি নালাগিছিলোঁ কিন্তু আপোনালোকে কম্পিউটাৰ টেষ্ট দিব লাগিব যেনেদৰে আপোনালোকৰ কেটেগৰী টুত উইথ আউট কম্পিউটাৰ আছিল সেই প'ষ্টটোৰ কাৰণে কিন্তু আপোনালোকে কম্পিউটাৰ পৰীক্ষা দিব লাগিব আৰু যিটো আপোনালোকৰ ইয়াত দিয়া আছে দ্য প'ষ্ট হেভিং মিনিমাম কোৱালিফিকেশ্যন এইচ এছ এছ এল চি আৰ্টছ ছায়েঞ্চ কমাৰ্চ এইটো যিকোনো এটা আছিল আৰু এটা ছেপাৰেটকৈ ছাইন্সৰ কাৰণে আছিল লগতে উইথ আউট গ্ৰেজুৱেশ্যন আৰু কম্পিউটাৰ উইথ গ্ৰেজুৱেশ্যনটোতো কম্পিউটাৰ পৰীক্ষা দিবই লাগিব কিন্তু আপোনালোকে এইটছএছৰ লগতে গ্ৰেজুৱেচন উইথ কম্পিউটাৰ সকলো ধৰণৰ প'ষ্ট কেইটাৰ কাৰণে কম্পিউটাৰৰ পৰীক্ষা দিব লাগিব আৰু আপোনালোকৰ পঁচিছ মাৰ্কৰ পৰীক্ষা অনুষ্ঠিত কৰা হ'ব এইটো আপোনালোকে জানি থ'লে ত' যিহেতু পৰীক্ষালৈ এতিয়াও মাজত আপোনালোকে বিছটা মিনিমাম দিন এটা পাব তো আপোনালোকে ভালদৰে প্ৰিপেৰেশ্যন কৰিব পাৰিব কম্পিউটাৰৰ কাৰণে আপোনালোকৰ যিসকলে কোৱালিফাইড হৈছে আপোনালোকে কিন্তু কম্পিউটাৰৰ কাৰণে প্ৰিপেৰেশ্যন কৰিব লাগিব আৰু কেটেগৰী ৱাইজ প্ৰতিটো কিন্তু প'ষ্টত আপোনালোকে অৰ্থাৎ এইচ এছৰ কাৰণে কম্পিউটাৰ চিলেবাছ বেলেগ হ'ব গ্ৰেজুৱেশ্যন উইথ উইথাউট কম্পিউটাৰৰ কাৰণে বেলেগ হ'ব আৰু উইথ কম্পিউটাৰৰ কাৰণে চেলেবাছ বেলেগ হ'ব সেই বিষয়ে আমি আলোচনা কৰি আছোঁ তো আপোনালোকৰ এই চিলেবাছ সম্পৰ্কে আজি চাৰি ডিচেম্বৰ তাৰিখে তিনি বজাত ছেবাৰ অফিচিয়েল ৱেবছাইট ছেবা অনলাইন ডট অ' আৰ জিত কিন্তু চিলেবাছখন আপোনালোকৰ আপডেট হ'ব তেতিয়া আমি আপোনালোকক ভিডিঅ' বনাই দিম প্ৰতিটো কেটেগৰী চিলেবাছখন আমি আপোনালোকৰ লগত ডিছকাছ কৰিম কিন্তু আপোনালোকে মনত ৰাখিব সকলোৰে চিলেবাছ বেলেগ হ'ব কেটেগৰী ওৱানৰ চিলেবাছ বেলেগ টুৰ বেলেগ থ্ৰীৰ বেলেগ ঠিক আছে আৰু এতিয়া আপোনালোকে এডমিট কাৰ্ড কেতিয়াৰ পৰা ডাউনলোড কৰিব এডমিট কাৰ্ড আপোনালোকে চৈধ্য ডিচেম্বৰ তাৰিখৰ পৰা ডাউনলোড কৰিব পাৰিব ছেবাৰ অফিচিয়েল ৱেবছাইটৰ জৰিয়তে তো আপোনালোকৰ সকলো ধৰণৰ ডাউট ক্লিয়াৰ হৈ গ'ল এইখিনিয়ে আছিল ভিডিঅ'টো এইখিনিতে কৰিছোঁ ধন্যবাদ